Namaskar, Swagatam Chanai Su Ritz Timer, Midday Headline Aloy, Studio at Moi Kaberi, Agbari Su Protham to Khobor Loi. Ajir Pora Tinidinia Koi, Ohom Bidhan Hobar, Hitkalin, Odibekon Arab Hoise. A Odibekon at Uttapita Hobo, Dokon Bidheo. Corona Kanji Poristitir Babe, Ebar Pulbotka Kisu Pritok Hobo, A Odibekon. SI Kalankari Logote, Writer Aroki Soki Homo, Durobostaklo Uttapon Prosno. সম্প্রতি অসমীয়া ভাষাৰ প্ৰতি অহা চৰম ভাবুকি সংকট বুলি কেতিয়াও ভাবিব নালাগে সদায় প্ৰত্যাবান হিচাপে গ্ৰহণ কৰিব লাগে আজি বাক্সা জিলাৰ জালাহত অসম সাহিত্য সভাৰ 104 সংখ্যক প্ৰতিষ্ঠা দিৱসত সাংবাদিকৰ আগত মন্তব্য কৰে অসম সাহিত্য সভাৰ সভাপতি কুলধৰ শইকীয়াই ভাষাৰ সংকট বুলিলে নেতিবাচক ধাৰণা আহে কিন্তু প্ৰত্যাবান বুলিলে আগুৱাই যোৱা বুজায় সরকারে প্রণয়ন করা নাগরিকত্ব সংশোধনী আইন প্রসঙ্গত মন্তব্য করে কয় যে এই আইনখনক সদায় বিরোধিতা করে যাব অসম সাহিত্য সভায় এই মন্তব্য অসম সাহিত্য সভার সভাপতি কুলধৰ শইকীয়া 1917 চনত আজি দিনটোতে অসম সাহিত্য সভা জন্ম পাইছিল আর সেই দিনটুকে আমি প্রত্যেক বছরেই আমার অসম সাহিত্য সভার প্রতিষ্ঠা দিবস হিসেবে পালন করে আসছি বহু কথা যে আজি জালাহত জালাহৰ যিখন কলেজ আছে মহাবিদ্যালয় তাত আমি আটাই লগ হৈ এই প্ৰতিষ্ঠা দিৱসটো পালন কৰিছোঁ লগতে আজি যিহেতুকে আমি প্ৰতিমা পাণ্ডে তেখেতৰ সম্পৰ্কটো আমি আলোচনা কৰিছোঁ কথা পাতিছোঁ আৰু তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই ইয়াত গীত পৰিৱেশন কৰা হৈছে আৰু অন্যান্য কাৰ্যসূচী লোৱা হৈছে সংকট বুলি লোৱাতকৈ এইবিলাক প্ৰত্যাহ্বান বুলি ল'ব লাগে সংকট মানে এটা কিবা এটা যেন নেতিবাচক কথা কিন্তু প্ৰত্যাহ্বান হিচাপে ল'লে আমি সেইবিলাক পাৰ হৈ আগুৱাই যাবৰ এটা স্পৃহা জাগে আৰু মনত মনোভাৱটো শক্তিশালী হয় মই ভাবোঁ যিকোনো প্ৰত্যাহ্বানকে সমুখ সমৰ হিচাপে লৈ অসমৰ জাতিসত্তাই আগবাঢ়ি গৈছে আৰু অসম সাহিত্য সভাই এখন সুন্দৰ মঞ্চ আগবঢ়াই দিছে যাতে যিকোনো প্ৰত্যাহ্বানৰ সন্মুখত আমি থিয় হৈ আগবাঢ়ি যাব পাৰোঁ মই ভাবোঁ এটা সুন্দৰ ব্যৱস্থা কাৰ সম্পৰ্কত যিখিনি আমাৰ ক'বলগীয়া আছিল অসম সাহিত্য সভা ইতিমধ্যে আমাৰ অভিৱৰ্তনো হৈছিলে আৰু সেইখনত স্পষ্ট কৰি দিয়া হৈছিলে এই সম্পৰ্কত যে কাৰ কোনো গোটেই সমৰ্থিত নহয় এই কথা কোৱা হৈছে আৰু তাৰ কাৰণে আপোনালোকে দেখিছে ইয়াত প্ৰতিবাদো চলিছিল গতিকে মই ভাবোঁ যে অসমৰ ভাষা সাহিত্য সংস্কৃতি সুৰক্ষাৰ কাৰণে আটাই লগ হৈ আমি ব্যৱস্থা ল'ব লাগিব কাৰণে আইনগত বা ৰাজনৈতিকভাৱে বা সামাজিকভাৱেও সকলো ব্যৱস্থা লোৱাৰ প্ৰয়োজন আছে আৰু অসম সাহিত্য সভাই সামাজিকভাৱে জাতি গঠন প্ৰক্ৰিয়াত কেনেদৰে জড়িত হৈ অসমীয়া বা অসমৰ বিভিন্ন ভাষা সাহিত্য সংস্কৃতিৰ ৰক্ষাত আগবাঢ়িব পাৰে তাৰ ব্যৱস্থা কৰি আছে দেশবাসীৰ বাবে এক সুখবৰ ভাৰতত চলিব চালকবিহীন ট্ৰেইন চালকবিহীনভাৱে এইবাৰ ভাৰতত বতাহৰ বেগত দৌৰিব মেট্ৰ' ৰেল সোমবাৰে এই ৰেল সেৱা মুকলি কৰিলে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিল্লী মেট্ৰ' ৰেল সেৱাৰ অন্তৰ্গত ড্ৰাইভাৰলেছ মেট্ৰ' ট্ৰেইন সেৱাই দেশৰ পৰিবহণ ব্যৱস্থাত যোগাত্মককাৰী পৰিৱৰ্তন আনিব বুলি আশা কৰা হৈছে উল্লেখ্য যে এই সেৱা আৰম্ভ হোৱাৰ লগে লগে দিল্লী মেট্ৰ' কৰ্পৰেচন বিশ্বৰ 7% উন্নত প্ৰযুক্তিৰ মেট্ৰ' সেৱাৰ তালিকাত অন্তৰ্ভুক্ত হ'ব দেশত অব্যাহত থকা কৃষক আন্দোলনৰ মাজতে এইবাৰ কৃষি আইনৰ বিৰোধিতাৰে NDA ত্যাগ কৰিলে RLPয়ে কেন্দ্ৰীয় চৰকাৰে প্ৰণয়ন কৰা 3খন কৃষি আইনৰ বিৰুদ্ধে প্ৰতিবাদ জনাই বিজেপিৰ সহযোগী ৰাষ্ট্ৰীয় লোকতান্ত্ৰিক পাৰ্টি চমুকৈ RLPয়ে NDAৰ সৈতে সম্পৰ্ক বিচ্ছেদ কৰিলে উল্লেখ্য যে ৰাজস্থান বিধানসভা 3গৰাকী বিধায়ক তথা RLP আছে NDAৰ অন্যতম সহযোগী ভাৰতত হ্ৰাস পাইছে কৰোনাত আক্ৰান্তৰ সংখ্যা বিগত 24 ঘণ্টাত দেশত কৰোনাত 20,021 জন লোক আক্ৰান্ত হোৱাৰ লগতে মৃত্যু হৈছে 279 জন লোকৰ স্বাস্থ্য মন্ত্ৰালয়ে জাৰি কৰা তথ্য অনুসৰি দেশত এতিয়ালৈকে কৰোনাত আক্ৰান্ত হৈছে 1,02,00,000 লোক আনহাতে এই ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে 1,47,901 জন লোকৰ তদুপৰি বৰ্তমানেও চিকিৎসাধীন হৈ আছে 2,77,310 জন লোক আৰু ইয়াৰ লগে লগে ৰিটছ টাইমৰ মিডডে হেডলাইনৰ পৰা মই কাবেৰীয়ে বিদায় লৈছোঁ আপুনি চাই থাকিব ৰিটছ টাইম